সকলকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিওলৈ স্বাগতম। এতিয়া দেখিছে ৰেডি হৈ আছোঁ যেতিয়া ভাবিছে চাগে ক'ৰবাত যাব চাগে, হয় ঘৰত আলহী আহিছে। সেই আলহী বেংগলৰ হয়, এওঁ পেহীয়েকৰ ছোৱালী হয়, তো পেহীও আহিছে আৰু জোঁৱায়ো আহিছে। সেয়েহে তাই ক'লে যে এঠাইত ফুৰিবলৈ যাওঁ ব'লক, মানে কালিয়ে আহিলে, কালি ভাত খালে, ভাত খাবলৈ মাতিছিলোঁ বিহু বুলি। তো আজি ভাবিলোঁ আবেলিটো এনেই থাকাতকৈ ব'লা অলপ ওলাই যাওঁ বুলি ক'লোঁ, তাইও ক'লে যে ওলাই যাওঁ ব'লক বুলি। নিশ্চয় একেলগে ওলাই যাওঁ, ক'তনো যাওঁ, তাকে ভাবিছোঁ। মোৰ মানে মনলৈ অহা নাই কিনো কৰিম, ক'তনো যাওঁ, চাই যাই থাকোঁ, যি ভাল লাগে তাকে দেখাই লৈ গুচি আহিম আৰু। সেয়াই, ঠিকে আছে দিয়ক, আপোনালোকক পিছত দেখাই আছোঁ ক'ত গৈ আছোঁ, ক'ত যাম কি সেইটো একো প্লেন নাই, জাষ্ট এনেই আবেলি বুলি ওলাই যাওঁ, বালিতে চাহ একাপ খাম বুলিহে গৈ আছোঁ। সেয়াই ব'লক আপোনালোকো। আজিলৈকে দেখাই নাই ন, ভালেই হ'ল তেতিয়াহ'লে। নগাঁৱতে থাকি আজিলৈকে মৃত্যুঞ্জয় মন্দিৰ দেখা নাই, আমি দেখিলোঁ। মই একদম প্ৰথম বেংগলৰ পৰা আহি পেলাই দেখা পালে, দুবাৰ আহিলে ন, দুবাৰ আহিছোঁ এতিয়ালৈকে, কিন্তু এওঁ নগাঁৱতে থাকি আজিলৈকে দেখা নাই। আমি এবাৰ সৈতে তিনি চাৰিবাৰ গ'লো নেকি, এনেকে আমি মানুহ লৈ লৈ আহি এনেকে মানুহ লৈ লৈ আহি দেখাই আমি দেখাবলগীয়া একো নাই, সেইকাৰণে আমি দেখাবলৈ ইয়ালৈকে লৈ আহোঁ। এয়া আমি দেখা লৈ লৈ আনিছোঁ। ইমান শান্তিৰ এটা পৰিৱেশ ধুনীয়া লাগিছে। তো মানে পেহী ছোৱালীক দেখাবলগীয়া একো নাই ইয়াত, মানে ভাবিছিলোঁ যে আমি ৰিজৰ্ট এখনত যাম, কিন্তু এতিয়া ইমান সন্ধিয়া হৈ গ'ল, আমি শুই থাকিলোঁ, দেৰি হৈ গ'ল, সেইকাৰণে আমি ইয়ালৈকে আহিলোঁ। ইয়াতে ভাবিলোঁ মন্দিৰকে দেখাওঁ, তেওঁ আহিলে আগতে এদিন, যদি গৰুকৈ আবেলি সময় এইখিনিত থাকি অলপ ভাল লাগিব, সেইকাৰণে ইয়ালৈকে লৈ আনিলোঁ। মানুহৰ এটা সমাগম হয় তাতে সন্ধিয়া সময় মন্দিৰত, মন্দিৰত ভালো লাগে নহয় জানো, এই পৰিৱেশটো এটা বহুত ধুনীয়া পৰিৱেশ, শান্তিৰ এটা পৰিৱেশ, সেইকাৰণে ইয়ালৈ লৈ আহিলোঁ। তাৰপিছত অলপ সময় ইয়াতে ৰখি চাম, চাই পেলাই আমি হেৰিলৈ যাম, তো ক'ত চাহ একাপ খাই যামগৈ। আমি যিহেতু দুপৰীয়া ভাত খাই আহিছোঁ, সেইকাৰণে আমাৰ মন্দিৰত সোমাবলৈ মানে ভিতৰত যাবলৈ ভাল নালাগিলে, সেইকাৰণে আমি বাহিৰৰ পৰাই মন্দিৰত দৰ্শন কৰিলোঁ। সেয়াই আপোনালোকক দেখাইছোঁ, আমি ভিতৰত নাই যোৱা, বাহিৰৰ পৰাই এনেকৈ চালোঁ, কাৰণ ভাত পানী খাই মন্দিৰত যাব ভাল নালাগে ন। মন্দিৰৰ পৰা উভতি আহোঁতে মন্দিৰলৈ যোৱা অপজিট ৰাস্তাটো দি আহিলোঁ, মানুহৰ মুখত শুনিছিলোঁ কোহালি গাঁৱৰ কথা, সেয়েহে নিজেও চাই যাওঁ বুলি ভাবিলোঁ। সঁচাকৈ মানুহৰ মুখত শুনাৰ দৰে গাঁওখনৰ পৰিৱেশটো বেলেগতকৈ অলপ বেলেগ, ঠায়ে ঠায়ে কিছু প্ৰতিমূৰ্তি।
এয়া চাওকচোন কি ধুনীয়া লাগিছে, ঢুলীয়াৰ লগত নাচি আছে নাচনীয়ে। এয়া আকৌ গৰু ৰখীয়া গৰুলৈ গৈছে দোকানৰ মানুহখিনি। গৰমত বাহিৰতে কথা পাতিছে, এয়া বা কি ধৰিবই নোৱাৰিলোঁ। এয়া ছ'লাৰ ছিষ্টেমত ৰাখিছে নিশ্চয়। এইভাগ গোহালি গাঁৱৰ বৰ নামঘৰ, চাওকচোন ইমান ধুনীয়া নামঘৰটো, দেখিয়ে কিবা ভাল লাগিছে। নামঘৰটোৰ লগতে পুখুৰী এটাও আছে, তাতো ধুনীয়া লাইটিং ছিষ্টেম আছে, আজি আকৌ লাইট জ্বলি থকা নাই। চাওকচোন ইমান ধুনীয়া লাগিছে এইখিনি জেগা, এইটো ইমান মৰম লগা, ইমান মৰম লাগিছে। এনেদৰে ঠায়ে ঠায়ে বিভিন্ন প্ৰতিমূৰ্তিয়ে দেখিছে ঢেকি দি আছে। এটা ধুনীয়া কনচেপ্ট লৈ বনাইছে, কিন্তু কেতিয়াবা সময় পালে দিনত আহিব লাগিব। এয়া পেপা বজাই আছে, দিনত আহি চাব লাগিব সম্পূৰ্ণকে। বৰ ধুনীয়া লাগিছে দেই, এয়া সাধু কৈ আছে আইতাই, কি ধুনীয়াকৈ বনাইছে, একদম অসমীয়া, মানে যিখিনি থাকিব লাগে ন, গোটেই অসমীয়া কালচাৰটো ধুনীয়াকৈ দেখাইছে, বৰ ভাল লাগিছে। মাছ মাৰিবলৈ গৈছে, এবাৰ কি কৰিছে, কেতিয়াবা ৰৈ লোৱা হ'লে ভাল লাগিলেহেঁতেন চাগে। কেতিয়াবা দিনত আহিব লাগিব, দিনত আহি চাব লাগিব গাঁওখন ভালকৈ। ইমান ধুনীয়া লাগিছে। বিহু নাচনি, ঢুলীয়া, গৰু ৰখীয়া আৰু যে কত কি, খোল পসংগ কৰা বিভিন্ন প্ৰতিমূৰ্তিৰ, গড় ৰংমন আৰু বিহু পিঠা বনোৱা গাঁৱৰ মহিলাসকল, ঢেকি দিয়া মহিলা, এনেকৈ ধুনীয়া ধুনীয়া প্ৰতিমূৰ্তিৰে গাঁওখন সজাই তুলিছে। সঁচাকৈ বৰ মনোমোহা পৰিৱেশ। আপোনালোকৰ যদি ভাল লাগিছে তেন্তেহ'লে আপোনালোকেও এদিন আহিব আৰু গাঁওখন চাবহি, সঁচাকৈ ভাল লাগিব আপোনালোকৰো। গাঁৱৰ পৰা এতিয়া ওলালোঁ, এতিয়া আমি চাহ খাবলৈ আহিলোঁ বৰুৱা কেফে, যিখন গুৰুকুল বুলি আছে ন কলেজখন, তেওঁৰ লগতে আছে। তো ইয়াত আহিলোঁ আমি এতিয়া খাব। বিহুকুল মেলাত যাম বুলি ভাবিছিলোঁ, নেযাওঁ আৰু, এতিয়া ঘৰলৈকে আমি যাই আছোঁ। খালোঁ, পেট পূজা হৈ গ'ল যেতিয়া এতিয়া ঘৰ যাব পাৰি আৰু। এতিয়া ঘৰ আহি পালোহি, ভাগৰ লাগিছে যিহেতু, মানে ভাগৰ মানে এনেকুৱা ভাগৰ লাগে নাই আৰু, মানে এটা গৰম লাগে ন বাহিৰত গ'লে, আজিকালি বহুত গৰম এনেও, আজি দিনটো বহুত গৰম আছে, বাহিৰত এটা বতাহ আছে যদিও ইমান ইমান ধুনীয়া বতাহ নহয়, সৰু সৰুকৈ বতাহ মাৰি আছে আৰু মিহি মিহিকৈ, কিন্তু গৰমটো আছে, গৰম লাগিছে। এতিয়া ইমান গৰম যেতিয়া পিছলৈ কি হ'ব ভাবিয়ে পোৱা নাই।
জুন জুলাই কি গরম দিব নজানো আর এটাই ইমান গোটে গরম ফ্রিটাই দিচ্ছে। তো এটা যেহেতু আলহী আছে কিনো খাম বনাম বেয়া আটটা বাজিল সময়টা ইমান সোনকালে গুছি যায় ন ফুরবলে গেলে দেওয়াটো ফিনি গুছি গেল যেন লাগিছে। আমি কো আপসে দিলাম।